नमस्कार दिनटो शिरोनामर होयते स्टुडियोत मय भाबहत एआईडीएफर कर कमिटीर बैठकर पासते सहमत दलर सकलो विधायकर कांग्रेसर महाजोट बंधनले सहाय सकलो विधायकर मुख्यमंत्री पदर बाबे लालायित न होय एआईडीएफ सरकार हले कांग्रेसर हबो मुख्यमंत्री अवश्य मित्रतार क्षेत्र सममर्यादा पाव लागिब एआईडीएफक किमान समष्टि लागिब से आलोचना होइसे दलर मजियात आलोचना हुआ सिद्धांत कांग्रेसर सहित आलोचना हबो सरु दल हलेओ मित्रता सम पर्यायर हब लागिब मंतव्य एआईडीएफर आमिनुल इस्लामर तो स्वामी तो बिग ब्रदार कब लगे आम कैसा बिग ब्रदार एटीच्यूड आम तक दीसूँ सीता आम डांगर भाई आम एक सर दल आम ऊर लेकिन पासी सिंगल लार्जेस्ट अपोजिशन जो पासी गवर्नमेंट पार्टी करा ना तो गोटेखिर कारण बिग ब्रदार कर नो प्रब्लेम जीतने मुख्यमंत्री प्रार्थित आजमल लालायित नए कथा आपको अवगत कराई क्लियर कारण अवगत कराई मुख्यमंत्री कारण आम आजमल साहब आम सम्मान हम लालायित नए তেখেতে সিএম হবার কারণে অহা নাই এই কথা আমি আগতে আপনাদের জানাইছো এতিয়া কথাটো হৈছে যে সেইকাৰণে তেখেতে বিগ ব্ৰাদাৰ কৈছো তেখেতৰ পৰা সিএম হ'ব যদি গভৰ্ণমেণ্ট হয় সেইকাৰণে সিহঁতে বেছি চিট খেলিব সিহঁতে শক্তিশালী দল আমি বিগ ব্ৰাদাৰ কোৱাত আমাৰ কোনো আপত্তি নাই কংগ্ৰেছ আইডিএফৰ মহাজোট বন্ধনৰ মুখ্যমন্ত্ৰী পাৰ্টিজন কংগ্ৰেছৰ পৰাই হ'ব এই কথা দেওবৰ সদৰ কৰিলে আইডিএফৰ মুৰব্বী বদৰদিন আজমলে পিছে তৰুণ গগৈৰ অপেক্ষা কৰিছে আইডিএফে শনিবাৰৰ বিধায়ক আবাসত এনেদৰেই চলিছে এ আই ডি এফৰ কৰ কমিটীৰ বৈঠক ৰুদ্ধদ্বাৰ এই কৰ কমিটীৰ বৈঠকত কংগ্ৰেছ আৰু অন্যান্য সমভাৱাপন্ন দলৰ সৈতে মহাজোট বন্ধনৰ ক্ষেত্ৰত এ আই ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলে মোহৰ মৰাৰ পিছত দেওবাৰে আন এক কথা আজমলে সদৰি কৰিলে আজমলে ক'লে মহাজোট বন্ধনত কংগ্ৰেছৰ পৰাই মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থীজন হ'ব মহাজোট বন্ধনৰ ক্ষেত্ৰত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ পদক্ষেপক শলাগ লৈ আজমলে ক'লে গগৈ চিকিৎসালয়ৰ পৰা আহিলেই নতুন গতিত আগবাঢ়িব মিত্ৰতা গগৈ সকলোৰে মুৰব্বী বুলিও অকপট সদৰি কৰিলে এ আই ডি এফৰ মুৰব্বী বদৰুদ্দিন আজমলে গগৈ চাবক দেখি আহিছো তেখেত ভাল হৈ আছে আৰু বহুত স্পীডি ৰিকভাৰ হৈ আছে মাশাআল্লাহ আমি কৈছো আপুনি ভাল হৈ আহক আমাৰ গঠবন্ধনৰ সব মাত্ৰাত বন্ধ হৈ আছে আপুনি না থকাৰ কাৰণে আপুনি ভাল হৈ আহক বাকী সব ইফালে বিধায়ক আমিনুল ইসলামে কা বিরোধী সকল সমভাবাপন্ন দলৰ সৈতে কংগ্ৰেছ আৰু এ আই ডি এফে মিত্ৰতা কৰিবলৈ সাজু বুলি দেওবাৰে সদৰি কৰে কা বিরোধী যিবিলাক শক্তি আছে কা বিরোধী শক্তিসমূহক আমি একত্ৰিত কৰিব বিচাৰিছো যিহেতু কা পাৰিত হোৱাৰ পিছত অসমত অসমীয়া জাতি সংকটৰ মুখত পৰিছে গতিকে অসমত অসমীয়া জাতি ৰক্ষাৰ স্বাৰ্থত যিবিলাক দলে ঐক্যমত পোষণ কৰিব সকলো দলক আমি আহ্বান জনাম যে আমাৰ এই বৃহত্তৰ মিত্ৰজোঁটত তেওঁলোক যাতে অংশগ্ৰহণ কৰে কেমেৰা পাৰ্চন হিতেশৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আজমলক কেতিয়াও ডিস্পৰ্ট বহিবলৈ নিদিও বিজেপিৰ যুৱ মৰ্চাৰ কাৰ্যনিৰ্বাহকত অগ্নিবীণাৰ গান আওৰাই আজমলক হুংকাৰ মন্ত্ৰী হিমন্তৰ আজমলৰ শৰণাপন্ন হোৱা কংগ্ৰেছকো তুচ্ছতা চিহ্ন বিজেপি শক্তিশালী হোৱা বাবে হাববেগ একত্ৰিত হোৱা বুলি হিমন্তৰ কটাক্ষ ৰাষ্ট্ৰ নিৰ্মাণৰ সংকল্প অসমখনক ভাৰতৰ পাঁচখন শক্তিশালী ৰাজ্যৰ ভিতৰত এখন হিচাপে নিৰ্মাণ কৰাৰ সংকল্প আৰু কংগ্ৰেছ ইউ ডি এফৰ ষড়যন্ত্ৰৰ পৰিৱৰ্তে ভাৰতৰ বুকুত এই অসমখনক উজ্জ্বলতম নক্ষত্ৰ হিচাপে প্ৰতিষ্ঠা কৰাৰ সংকল্প আপোনালোক আজি বৰাক উপত্যকাৰ পৰা আহিছে ব্ৰহ্মপুত্ৰৰ পৰা আহিছে কাৰ্বি আলঙৰ পৰা আহিছে উত্তৰ কাছাৰৰ পৰা আহিছে বড়োভূমিৰ পৰা আহিছে আজি আমি অসমৰ চুকে কোণে প্ৰতিখন ঘৰলৈ দীনদয়াল উপাধ্যায় শ্যামাপ্ৰসাদ মুখাৰ্জীক লৈ যাব লাগিব সাংস্কৃতিক ৰাষ্ট্ৰবাদ আৰু অন্ত্যোদয়ৰ আদৰ্শ আমি অসমৰ তিনি কোটি পৰিয়াললৈ লৈ যাব লাগিব আৰু যুৱ মৰ্চাৰ কাৰ্যকৰ্তা বন্ধু বান্ধৱীসকলে এই ক্ষেত্ৰত নেতৃত্ব ল'ব লাগিব লখিমপুৰত অসম গণ পৰিষদত ব্যাপক খহনীয়া দলৰ প্ৰতি মোহভংগ হৈ নতুন আঞ্চলিক দল অসম জাতীয় পৰিষদত যোগদান কৰিছে 300+ অগপৰ কৰ্মীয়ে লখিমপুৰত প্ৰথম সভা পাতি ৰণসিঙা বজালে অসম জাতীয় পৰিষদৰ নেতৃত্বই লখিমপুৰত অসম গণ পৰিষদৰ ভেটি উচ্চ
অগপর 300 নেতৃস্থানীয় লোকে যোগদান করিলে এজেপিত। উৎপল দত্তর দুর্গত মুখ্য মাঘাত। একদিনাই অসম গণ পরিষদর 80% কর্মীয়ে যোগদান করিলে অসম জাতীয় পরিষদত। গায়ন বায়ন ধুলে ডগরে লক্ষিমপুরত এক উখল মাখল পরিবেশে বিরাজ করিলে। একদিনাই অসম জাতীয় পরিষদত 300তকৈও অধিক অন্যান্য দলৰ কর্মীৰ যোগদানেৰে লক্ষিমপুৰত অসম জাতীয় পৰিষদে বজালে ৰণকি। অতি সততা নিষ্ঠা আৰু একাগ্ৰতাৰে অসম গণ পৰিষদ দলক সুদীৰ্ঘদিন কাম কৰি আছিলে আৰু এতিয়া এইসকল কৰ্মকৰ্তা বিষয়ভাৱে প্ৰাক্তন সতীৰ্থই বুজি পাইছে। আমি যেনেকৈ বুজি পালোঁ যে অসম গণ পৰিষদ দলে অসমৰ ৰাইজক প্ৰতাৰণা কৰিছে, অসমৰ ৰাইজক প্ৰতাৰিত কৰিছে আৰু অসমৰ ৰাইজক তেওঁলোকে প্ৰকৃতাৰ্থত ফাঁকি দিছে। আজি তেওঁলোকৰ কোনো নিজস্ব সিদ্ধান্ত নাই, তেওঁলোকে আচলতে মেৰুদণ্ডহীন ব্যক্তিলে মানে পৰ্যবেক্ষিত হৈছে। তেওঁলোকৰ সিদ্ধান্ত বিজেপি দলে যিখিনি সিদ্ধান্ত দিয়ে সেইমতে তেওঁলোকে ইমপ্লিমেশ্যন কৰিবলৈ চেষ্টা কৰে। লক্ষিমপুৰ সাহিত্য সভা ভৱনত এই যোগদান পৰ্ব অনুষ্ঠিত হয়। এই যোগদান পৰ্বতেই এ জে পিৰ সমন্বয়ক চিত্তৰঞ্জন বসুমতাৰীৰ দাবী 2021ত হ'ব তেওঁলোকৰ চৰকাৰ। লক্ষিমপুৰতো বিভিন্ন পৰ্যায়ৰ অসম গণ পৰিষদ দলৰ কৰ্মকৰ্তাই আমাৰ লগত যোগাযোগ কৰিছে আৰু আজিও কিন্তু যথেষ্ট বিশিষ্ট ব্যক্তিসকল আহি উপস্থিত হৈছে আৰু বিশেষকৈ বিহপুৰীয়া সমষ্টিত মই যিটো বিহপুৰীয়া সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছোঁ যে বিহপুৰীয়া সমষ্টিত কিন্তু অসম গণ পৰিষদ বুলিবলৈ তাত আৰু মানে কোনো নাই বুলি ক'লেও ভুল নহয়। কেইজনমান আছে অলপ আপোনালোকে জানে তেওঁলোকৰ চৰিত্ৰৰ বিষয়ে। অসমীয়া ৰাইজে এতিয়া বিচাৰিছে জাতীয়তাবাদৰ চৰকাৰ। এনেদৰেই নতুন দলটোৰ হৈ উদাত্ত কণ্ঠৰে লক্ষিমপুৰৰ পৰাই নিজৰ নিৰ্বাচনী কুচকাবাজ আৰম্ভ কৰিলে অসম জাতীয় পৰিষদে। লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহন, নিউজ 18, অসম নৰ্থ ইষ্ট। বিজেপিক উৎখাত কৰাৰ বাবে নতুন সকলো আঞ্চলিক দল একত্ৰিত হোৱাৰ ক্ষেত্ৰত পুনৰ আলফা স্বাধীন মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই আহ্বান জনালে দলকেইটাৰ উপদেষ্টা মণ্ডলীক। পৰেশ বৰুৱাৰ এই আহ্বানক পিছে সঁহাৰি দিবনে উপদেষ্টাসকলে? এটাৰ পিছত এটাকৈ এইখন অসমত বহুকেইটা ৰাজনৈতিক দলৰ জন্ম হ'ল। আছু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত জন্ম হ'ল অসম জাতীয় পৰিষদ। সাংসদ অজিত কুমাৰ ভূঞাৰ নেতৃত্বত এটা, অৰূপ বৰবৰাৰ নেতৃত্বত এটা আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত আন এটা ৰাজনৈতিক দল ৰাইজৰ দলৰ জন্ম হ'ল। কিন্তু সকলো দলক একেখন মঞ্চত দেখিবলৈ পোৱা যাবনে? নৱেম্বৰৰ ভিতৰত সম্ভাৱনাপন্ন সকলো আঞ্চলিক শক্তি একত্ৰীকৰণৰ সম্ভাৱনা ব্যক্ত কৰিলে ৰাইজৰ দলৰ অন্যতম নেতা তথা জ্যেষ্ঠ অধিবক্তা অৰূপ বৰবৰা। সকলো সমভাৱাপন্ন আঞ্চলিক দল আৰু সত্তা একেলগ হোৱাটো দৰাচলতে সময়ৰ আহ্বান আৰু ৰাইজৰ আকাংক্ষা যে আটাইবোৰ সমভাৱাপন্ন আঞ্চলিক দল একগোট হৈ পেলাই বিজেপিক উৎখাত কৰিব লাগে, সাম্প্ৰদায়িক শক্তিক উৎখাত কৰিব লাগে। এইটো একত্ৰিত হ'ব লাগিব কাৰণ ৰাজনীতিৰ ক্ষেত্ৰত যিহেতু ৰাজনৈতিক দল হ'ব, নিৰ্বাচন যিহেতু খেলিব, গতিকে তাত ভোটৰ অংক আছে। ইফালে নতুনকৈ জন্ম লোৱা সকলো দলকে একেখন মঞ্চলৈ আহিবলৈ আহ্বান জনালে আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই। প্ৰতিটো দলৰে উপদেষ্টা মণ্ডলীত থকা উপদেষ্টা গণ্যমান্য উপদেষ্টাসকলে প্ৰকৃততে ঐক্যভিত্তিক এটা অসমৰ জাতীয়তাবাদী ৰাজনৈতিক দল বিচাৰে নিবিচাৰে, যদি বিচাৰে আমাৰ ক্ষেত্ৰত আমাৰ দৃষ্টিত সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন লগতে সংগ্ৰামী জনতায়ো বিচাৰে বুলি আমি দৃঢ় দি ক'ব পাৰোঁ যে ঐক্যৰ ওপৰত ভৰ দি এটা জাতীয়তাবাদী দল হ'ব লাগে বুলি অসমত বাৰে বাৰে চিঞৰি আছে প্ৰতি স্তৰৰ মানুহ। সকলো কৃষক হওক, বনুৱা হওক, বুদ্ধিজীৱী হওক, সংগ্ৰামী হওক, জনতাই হওক, প্ৰতিটো স্তৰৰ মানুহেই এইটো এটা ঐক্যবদ্ধ এটা জাতীয়তাবাদী দল অসমত এতিয়া প্ৰয়োজন আছে বুলি অনুভৱ কৰিছে। উল্লেখযোগ্য যে আঞ্চলিক শক্তি একত্ৰীকৰণ হলে শাসকীয় বিজেপি দল আসন্ন 2021ৰ বিধানসভাৰ নিৰ্বাচনত যে হল টেকট কৰিব সেয়া প্ৰায় নিশ্চিত। কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে সকলো আঞ্চলিক শক্তি একত্ৰীকৰণ হ'বনে? কেমেৰাত হিতেশৰ সৈতে বিজু কুমাৰ ডেকা, ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
সম্মিলিত মহাজোট বন্ধনত সঁচাকৈ একগোট হবনে কা বিৰোধী সকলো শক্তি? নবগঠিত ৰাজনৈতিক দলসমূহে মহাজোট বন্ধনৰ প্ৰস্তাৱত হয়ভৰ দিব নেকি? বিজেপিয়ে সঁচাকৈ হলচকত পৰিব নেকি? এনে বহু প্ৰশ্ন এতিয়া প্ৰাসংগিক হৈ পৰিছে। নির্বাচন আহি আছে, নির্বাচন অহাৰ লগে লগে প্ৰত্যেকটো ৰাজনৈতিক দল এতিয়া সক্ৰিয় হৈ পৰিছে। কংগ্ৰেছ এআইডিএফৰ মিত্ৰতা হ'ল, লগতে কা বিৰোধী শক্তিসমূহ এতিয়া জাগ্ৰত হৈ উঠিছে। প্ৰত্যেকটো শক্তিয়ে নিজাকৈ নিজকে সাজু কৰিছে নিৰ্বাচনৰ বাবে। কিন্তু লক্ষণীয় হ'ব এইবাৰৰ নিৰ্বাচনত এই শক্তিসমূহ, বিশেষকৈ বিৰোধী শক্তিসমূহে ঐক্যতাৰে যুঁজিবলৈ সক্ষম হয় নে নহয়। এআইডিএফৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে যে কা বিৰোধী শক্তিসমূহ একগোট হওক আৰু এআইডিএফ কংগ্ৰেছৰ সৈতে চামিল হৈ বিজেপিক পৰাভূত কৰিবলৈ চেষ্টা কৰক। কংগ্ৰেছৰ তৰফৰ পৰাও গৌৰৱ গগৈ কৈছে যে সকলো একগোট হ'ব লাগিব, সকলো কংগ্ৰেছ বা এআইডিএফৰ লগত চামিল হৈ একেলগে বিজেপিৰ বিৰুদ্ধে যুঁজিব লাগিব, তেতিয়া বিজেপিক পৰাভূত কৰিব লাগিব। এই সকলোখিনি এতিয়া এক বিশেষ সমীকৰণৰ মাজতে আছে। কি হ'বগৈ পৰৱৰ্তী সময়ত? প্ৰকৃততেই এই কা বিৰোধী শক্তিসমূহ একেলগ হ'ব পাৰিবনে? এজেপি অসম জাতীয় পৰিষদ, ইফালে ৰাইজৰ দল, দুয়োটা আঞ্চলিক দল গঠন হ'ল। এই দুয়োটা আঞ্চলিক দলতেই বহুকেইটা অন্যান্য দল আহি চামিল হৈছে। কিন্তু তেওঁলোকৰ এই শক্তি যদি বাস্তৱ ক্ষেত্ৰত পৰিস্ফুট কৰিবলৈ যায়, তেনেহ'লে হয়তো তেওঁলোক একগোট হ'বই লাগিব, নহ'লে বিজেপিক পৰাভূত কৰাটো সিমান হয়তো সহজ নহ'ব। গৌৰৱ গগৈয়ে কি ক'লে আৰু এআইডিএফে কি আহ্বান জনালে, এবাৰ আমি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। কা বিৰোধী আন্দোলনৰ পিছত জন্ম লৈছে তেওঁলোকক আমি স্বাগতম জনাইছোঁ আৰু সকলোকে আহ্বান জনাইছোঁ কি ৰাইজৰ ওচৰত যাওক। যেতিয়া ৰাইজৰ ওচৰলৈ সঁচাকৈ যাব, তেতিয়া ৰাইজে নিজে পৰামৰ্শ দিব কি অসমৰ ৰাইজ এবাৰ বিজেপিক বিদায় দিবলৈ বিচাৰিছে। গগৈ চাহাবক দেখি আহিছোঁ, তেখেত ভাল হৈ আছে আৰু বহুত স্পীডি ৰিকভাৰ হৈ আছে মাছাল্লাহ। আমি কৈছোঁ আপুনি ভাল হৈ আহক, আমাৰ গঠবন্ধনৰ সব মাত তাত বন্ধ হৈ আছে আপুনি না থকাৰ কাৰণে। আপুনি ভাল হৈ আহক, বাকী সব তেখেতেই আমাৰ মুৰব্বী। কংগ্ৰেছ, এআইডিএফ বা আন আন যিসমূহ আঞ্চলিক দল আছে সেইসমূহৰ কথা আমি ক'লোঁ, কিন্তু বিজেপিৰ সৈতে মিত্ৰত্ব থকা দলসমূহৰ বৰ্তমান কি অৱস্থা? এফালে বিজেপি বিপিএফৰ যেন এতিয়া কিছু সংঘাতপূৰ্ণ এক অৱস্থা, হাগ্ৰামা মহিলাৰ এই ভাষ্যসমূহৰ পৰা আমি সেই কথা অনুমান কৰিব পাৰিছোঁ। আগন্তুক নিৰ্বাচনত যেন এই বিজেপি আৰু বিপিএফৰ মাজৰ সংঘাতে তেওঁলোকৰ মিত্ৰজোঁটত যে কিছু প্ৰভাৱ পেলাব সেয়া নিশ্চিত। আনফালে অসম গণ পৰিষদৰ এতিয়া ভেটি উচন হ'ব ধৰিছে। অসম গণ পৰিষদৰ আজি 300তকৈ অধিক নেতা কৰ্মীয়ে এজেপি দলত আনুষ্ঠানিকভাৱে যোগদান কৰিলে। লখিমপুৰত এক বিশাল কাৰ্যসূচী আৰম্ভ হ'ল। সেই কাৰ্যসূচীৰ জৰিয়তেই এজেপি দলটোৱে কঁকালত টঙালি বান্ধিছে আগন্তুক দিনৰ নিৰ্বাচনৰ বাবে। এই সকলো ঘটনা পৰিঘটনা অত্যন্ত লক্ষণীয় হ'ব আগন্তুক দিনৰ নিৰ্বাচনত। আমি পুনৰ কৈছোঁ, এয়া এটা সুযোগ হ'ব পাৰে বিৰোধী দলৰ বাবে। প্ৰত্যেকটো বিৰোধী দলে যদি ঐক্যতাৰে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হয়, তেনেহ'লে হয়তো বিজেপিৰ বাবে এটা বিশেষ এক প্ৰভাৱ পেলোৱা ইংগিত আমি পাব পাৰোঁ। প্ৰকৃততে ইংগিত যিয়েই নাহক কিয়, এতিয়া সকলো নিৰ্ভৰ কৰিছে কা বিৰোধী শক্তি বা বিৰোধী শক্তি, কংগ্ৰেছ, এআইডিএফ, এইবোৰ একলগ হ'বনে নহয়। কিন্তু তাৰ বিপৰীতে অসমৰ মুখ্যমন্ত্ৰীয়ে এটা স্পষ্ট ৰূপত মন্তব্য প্ৰকাশ কৰিছে যে বিজেপিৰ শিপাডাল বহু দীঘল, বিজেপিৰ 45 লাখ সদস্য আছে, সেয়েহে যিমানেই যি চেষ্টা নকৰক কিয়, বিৰোধীয়ে বিজেপিক কেতিয়াও পৰাভূত কৰিব নোৱাৰে। শিপা শক্তিশালী, কাৰণ যোৱা দিনবিলাকত আমি দেখিলোঁ ৰাইজৰ মাজত, পঞ্চায়ত ইলেকশ্যনত দেখিছোঁ, উপ নিৰ্বাচনত দেখিছোঁ, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পৰিস্থিতি উদ্ভৱ হৈছিল যদিও, কিন্তু শেষত ৰাইজে আমাকে আঁকোৱালি লৈছে। গতিকে সেই বিশ্বাসেৰে মই কওঁ আমি নিশ্চিতভাৱে পুনৰ চৰকাৰ গঠন কৰিম। আৰু খবৰ অব্যাহত থাকিব, তাৰ পূৰ্বে সময় খণ্ডক বিৰতি। ওডিছে বিৰতিৰ পাছত এছ আই কেলেংকাৰীত জড়িত আৰু এজনক গ্ৰেপ্তাৰ। চি আই ডিৰ ভাৰ্গৱ গ্ৰেণ্ডত গোপনে পৰীক্ষাত অৱতীৰ্ণ হৈছিল ধৃত যুৱকজন। চুপাৰী ভৰ্তি ট্ৰাক অপহৰণ কৰি চালক হেণ্ডিমেনক হত্যাৰ অভিযোগত পূৰ্বেও গ্ৰেপ্তাৰ হৈছিল এইজন যুৱক। প্ৰায় প্ৰতিদিনাখনে এছ আই কেলেংকাৰীয়ে নতুন নতুন মূৰ লৈছে আৰু শেহতীয়াকৈ আন এক মূৰ লৈছে এছ আই কেলেংকাৰী। এছ আই কেলেংকাৰী পদৰ যি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হৈছিল বা এছ আই যি কেলেংকাৰী, সেই কেলেংকাৰীৰ নাম সাঙোৰ খাই পৰিছে বহুতৰে।
তার ভিতর আমি বারম্বার কৈ আছো যে বিজেপির নেতার নাম সোমাই পড়েছে বা হাঙু খাই পড়েছে, তার ভিতর দীপন ডেকা আছে বা অন্য ধরনের আমি যদি চাও দীপন ডেকার মুখের আক্ষয় ফুটানি ফুটিছে আর বহুতরে নাম। তার মাজতে আন এক খবর আহি পড়েছে আর সেয়া হয়েছে এস আই পদর পরীক্ষার প্রশ্নকাকত ফাদিল কেলেঙ্কারিত নাম হাঙুর খাই পড়েছে বরপেটাত কংগ্রেস নেতার এগারী ঘর। বরপেটার কংগ্রেস নেতাজন হয়েছে রকিবুল ইসলাম। রকিবুল ইসলামক বিচারি নলবাড়ী আরক্ষী অভিযান চলায় আর আরক্ষী বিচারি ফুরা রকিবুল ইসলাম হল বরপেটা জেলা কংগ্রেসের প্রাক্তন সাধারণ সম্পাদক। অর্থাৎ এনে ধরনের এটা মোড় লৈছে যে কংগ্রেসের লুকুতা খাঙুর খাই পড়েছে কেবল বিজেপি বলে নয়, অর্থাৎ যে কথা আমি বারম্বার কই আছিল যে হয়তো কোনো রাজনৈতিক নেতা হব পারে বা কোনো রাজনীতির সঙ্গে জড়িত ব্যক্তি হব পারে এই সমগ্র কেলেঙ্কারিটো জড়িত হয়ে আছে। ঠিক যে ধরনের এবেলি দেখবলে পাওয়া গেল আমি এই মুহূর্ত যে জানাইছো যে বরপেটা জেলা কংগ্রেসের প্রাক্তন সাধারণ সম্পাদকগী রকিবুল ইসলামের বাসগৃহত কালি অভিযান চলা হয় কিন্তু সেই সময়ত রকিবুল ইসলামক পোয়া নগল। আনহাতে কালি সন্ধিয়ার ভাগত সি আই ডিয়ে পুনের অভিযান চলালে ঘুরা মরার অভিজিৎ বড়োর বাসগৃহ। হয় অভিজিৎ বড়োর বাসগৃহ পূর্বতেও সি আই ডিয়ে অভিযান চলায় কিন্তু সেই সময়ত অভিজিৎ বড়ো ঘরত নাছিল। কিন্তু অভিজিৎ বড়োলৈ সি আই ডিয়ে জাননী প্রেরণ করেছিল আর জাননী প্রেরণ করার পাছত অভিজিৎ বড়ো ঘুরা মরা চারিআলির আরক্ষী গ্রেপ্তার করেছে বলে জানিপরা গেছে। অভিজিৎ বড়ো কিন্তু কেবল এস আই পরীক্ষার পরীক্ষা দিয়া নাছিল বা গোপন যে পরীক্ষা অনুষ্ঠিত হয়েছিল সেই গোপন পরীক্ষাত বহা নাছিল, কেবল সেই কেলেঙ্কারিতে জড়িত নহয় তেওঁ জড়িত অন্য এক গোচর। আমি সেই সন্দর্ভতো জানাই গৈছো আজি পর ভাগৰ পৰা আমি যেহেতু জানাই গৈছো যে অভিজিৎ বড়ো এটা হত্যাকাণ্ডৰ সৈতে জড়িত, অর্থাৎ অভিজিৎ বড়ো এজন দাগি অপরাধী যি এ এস আই কেলেঙ্কারির সৈতে জড়িত আর এইজন অপরাধী অভিজিৎ বড়োয়ে এস আই পরীক্ষা দিছিল আগদিনা অর্থাৎ ভার্গব গ্রেণ্ডত আছিল উরে নিশা আর পরীক্ষার বাবে সাজু হয়েছিল। এই সমগ্র কেলেঙ্কারিটোত অভিজিৎ বড়ো জড়িত হয়ে আছে যিজন অভিজিৎ বড়োয়ে কিন্তু এখন সুপারি ভর্তি ট্রাক হাইজেক করে চালক আর হ্যান্ডিম্যানক হত্যা করেছিল, এটা হত্যাকাণ্ডর সহিতেও জড়িত আছিল অভিজিৎ বড়ো। ঠিক তেনেধরণে দেখবলে পাওয়া গেছে এটা জিপি সিংয়ে ইতিমধ্যে জানাইছে আজ সংবাদ মাধ্যমের আগে জানাইছে যে দীপন ডেকাক রাজ আতিথ্য প্রদান করা হওয়া নাই। আমি বারবার এই কথা কই আছিলাম যে দীপন ডেকাক এস ভি কেউ রখা হয়েছে, রাজ আতিথ্য দিয়া হয়েছে নাকি, রাজ সাক্ষীর ভাবে সাজু হয়েছে নাকি? কিন্তু ইতিমধ্যে ল এন্ড অর্ডার এডিজিপি জিপি সিংয়ে জানাইছে সংবাদ মাধ্যমের আগত যে রাজ আতিথ্য দিয়া হওয়া নাই দীপন ডেকাক এস ভিত। এই কারণে রখা হয়েছে কারণ প্রাণর ভয়, দীপন ডেকার প্রাণর সংশয়। এই কথা দীপন ডেকার পূর্বেও কৈছিলে যে তেওঁ ভয় খাইছে, তেওঁ প্রাণলৈ ভয় খাইছে, ভাবুকি নামি আহিছে, বহু প্রভাবশালী ব্যক্তি আছে আর সেইভাবে তেওঁ রাজ্যের পৰা পলায়ন কৰিছে আর সেইভাবেহে তেওঁ সুরক্ষার বাবে এস বিত হেনু রখা হয়েছে দীপন ডেকার। দীপন ডেকার এক্সামিনেশন চলি আছে, ইন্টারোগেশন চলি আছে, এটা পাঁচ দিনের পুলিশ কাস্টাডিত আছে, বাকি নলবাড়ী পুলিশের এইটো কেস চলি আছে, এইটো যথেষ্টখিনি অগ্রগতি লাভ করেছে। এটা কথা হল জিপি সিংয়ে নিজ মুখে আন একটা কথা কৈছে যে দীপন ডেকা গ্রেপ্তার হওয়ার পূর্বতে তেওঁ কৈছিলে যে দীপন ডেকা অনতিপলমে গ্রেপ্তার হব, কিন্তু এই বেলি জিপি সিংয়ে কৈছে যে পি কে দত্ত অতি সোনকালে গ্রেপ্তার হব আর একটা লাইন কৈ দিছে যে আমি কৈছিলো দীপন ডেকা গ্রেপ্তার হব আর তারপরে আমি দীপন ডেকা গ্রেপ্তার করেছিলো। কিন্তু এতিয়া এই কথাও তেওঁ কৈছে যে পি কে দত্ত অনতিপলমে গ্রেপ্তার হব, তার মানে কি পি কে দত্ত আর দুই তিন দিনের ভিতর গ্রেপ্তার হব নাকি? মানে আপনাদেরকে কৈছিল যে পি কে দত্ত ধরা পড়ব কিছুদিনের কথা, সেইদিনা মানে আপনার কৈছিল যে তারপর দীপন ডেকা আরেস্ট হল, এটা আমি এই পুরা কমপ্লিট লাগিয়ে আছি, নেপালত হোক যতে না হোক নিশ্চয় ধরা পড়ব, আরেস্ট হবে যেখানে মানুষ এই গড়িত আছে সব আরেস্ট হবে। আমি যে ধরনের ভাবি আছো যে পি কে দত্ত নেপালত আছে বা পি কে দত্ত অন্য কোনো ঠাইলে গুছি গেছে, এয়া সচা নে মিছা? নে পি কে দত্ত ইয়াতে আত্মগোপন করে আছে আর পি কে দত্ত খুব সোনকালে হয়তো পোহরলে আসব, পি কে দত্ত হয়তো খুব সোনকালে আত্মসমর্পণও করব পারে বা খুব সোনকালে পি কে দত্ত গ্রেপ্তারও হব পারে। এনে ধরনের এটা ন ন মোড় লৈছে, ন ন তথ্য আমার হাতত আহি পড়েছে আর শেহতীয়া সকল তথ্য আমি আপনার জানাই। আর এই মুহূর্তে এক চাঞ্চল্যকর বাতরি, গণপ্রহাত মৃত্যু হয়েছে নগাঁওর রণথলীর সিকেন্দ্রজিৎ শইকীয়া, নগাঁও শিবিরত মৃত্যু খাবতি লৈছে হত্যাকারী সিকেন্দ্রজিতে, প্রশান্ত বনিয়াক হত্যার অভিযোগ সিকেন্দ্রজিতক গণপ্রহার, মুমূর্ষু অবস্থাত উদ্ধার করেছিল ভাতৃসহ সিকেন্দ্রজিতক, সিকেন্দ্রজিতর ভাতৃ কালামর অবস্থা সংকটজনক। পুনর্বার জানা বিচারিছো নগাঁওর পৰা আহিছে শেহতীয়া খবর, গণপ্রহাত মৃত্যু হয়েছে নগাঁওর রণথলীর সিকেন্দ্রজিৎ শইকীয়া, এই সিকেন্দ্রজিৎ শইকীয়ার বিরুদ্ধে যেহেতু
কালি নিশা প্রশান্ত বনিয়া নামৰ এগৰাকী ব্যৱসায়ী খৈত্যাৰ অভিযোগ। গহনাৰ ব্যৱসায়ী প্রশান্ত বনিয়া খৈত্যাৰ পিছতে চিকেন্দাজিতক স্থানীয় লোকে পথাৰ মাজত বান্ধি আবদ্ধ কৰি যিহেতু মারপিট কৰিছিল, আৰক্ষীৰ প্ৰৱেশ নিষিদ্ধ কৰিছিল। আৰু তাৰ পিছতে মুমূৰ্ষ অৱস্থা চিকেন্দাজিতৰ ভাতৃসহ তেওঁক উদ্ধাৰ কৰা হৈছে, তাৰপিছত চিভিলত ভৰ্তি কৰা হয় আৰু তাতে তেওঁ মৃত্যুবৰণ কৰিছে বুলি শেহতীয়া খবৰ জানিব পৰা গৈছে। এই চিকেন্দাজিতৰ তেওঁ ভাতৃৰ বিৰুদ্ধে বিগত সময়ছোৱাত সেই স্থানত বহু অপৰাধ সংঘটিত কৰাৰ অভিযোগ আছিল। আৰক্ষীক ৰাইজে অৱগত কৰিছিল, কিন্তু আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ নকৰাৰ বাবে আজি ৰাইজে আইন হাতত তুলি ল'বলৈ বাধ্য হয়, যাৰ পৰিণতিত আজি মৃত্যুক আঁকোৱালি লৈছে চিকেন্দাজিত আৰু তেওঁৰ ভাতৃয়ে। আহিছে নির্বাচন, দৌড়িছে রাজ্যিক বিজেপির সভাপতিয়ে, যুব বিজ্ঞতক লগত লৈ দৌড় মারিছে সভাপতি রঞ্জিত দাসে। সন্মুখত নির্বাচন, দৌড়িছে বিজেপির রাজ্যিক সভাপতি, লগত বিজেপির যুব ব্রিগেড। জয়সাগর পুখুরী পারত এইদরে দৌড়ি থাকা দেখা গল বিজেপির রাজ্যিক সভাপতি রঞ্জিত দাসক। বিজেপির যুব মোর্চায় শিবসাগরত দুদিনিয়াকৈ পতা কার্যনির্বাহকৰ আজি সামৰণি পৰিব। কার্যসূচীত অংশ লোৱাৰ পূৰ্বে যুব মোর্চার কার্যকর্তার লগত এইদরেই দৌড়িলে রঞ্জিত দাসে। 21ৰ নির্বাচনত এঘৰি যুঁজিবলৈ সাজু হৈছে ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দল। নিজকে ফিট ৰাখিবলৈ এইদৰে স্বাস্থ্যৰ প্ৰতিও সষ্টম হৈ পৰিছে রঞ্জিত দাসকে ধৰি এইসকল বিজেপিৰ নেতাকর্মী। নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে হুৰাহুৰে। মূল্যবৃদ্ধিৰ বাবে গ্ৰাহক বিক্ৰেতাৰ হাহাকাৰ সৃষ্টি হোৱাৰ সময়তে শীঘ্ৰে ব্যৱস্থা লোৱাৰ কথা ঘোষণা কৰিলে ৰাজ্যৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই। বজাৰত মূল্য বৃদ্ধিৰ জুই, গ্ৰাহক বিক্ৰেতাৰ হাহাকাৰ, শীঘ্ৰে ব্যৱস্থা লোৱাৰ ঘোষণা ৰাজ্যৰ মুখ্য সচিবৰ। ছাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ব্যৱস্থা কৰি থকা হৈছে, দাম বাঢ়িছে এটো আমাৰ নোটিছত আহিছে, কিন্তু আমি ব্যৱস্থা লৈ আছোঁ। নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য। গুৱাহাটীৰ বজাৰতো খাদ্য সামগ্ৰীৰ দাম বাঢ়িছে হুৰাহুৰে। আলুৰ পাইকাৰী মূল্য প্ৰতি কিলো 34, 35 আৰু 37 টকা, আলুৰ খুচুৰা মূল্য কিলো 45 টকা, পিঁয়াজৰ পাইকাৰী মূল্য কিলো 48 টকা, পিঁয়াজৰ খুচুৰা মূল্য কিলো 60 টকা, বিলাহীৰ পাইকাৰী মূল্য 50 টকা, বিলাহী খুচুৰা মূল্য কিলো 60-70 টকা, পটলৰ পাইকাৰী মূল্য কিলো 44-46 টকা, পটলৰ খুচুৰা মূল্য কিলো 60-80 টকা, ভেন্দিৰ পাইকাৰী মূল্য কিলো 50-60 টকা, খুচুৰা মূল্য কিলো 70-80 টকা, ভাত কেৰেলাৰ পাইকাৰী মূল্য কিলো 60 টকা, ভাত কেৰেলাৰ খুচুৰা মূল্য কিলো 70-80 টকা, স্কোৱাছৰ পাইকাৰী মূল্য কিলো 26-30 টকা, স্কোৱাছৰ খুচুৰা মূল্য কিলো 40 টকা, জিকাৰ পাইকাৰী মূল্য কিলো 50-60 টকা, জিকাৰ খুচুৰা মূল্য কিলো 70-80 টকা। নিয়ন্ত্ৰণ কৰিব পৰা নাই, এইটোতো আপোনাৰ যিটো হোলচেল মাৰ্কেট যিটো আছে, মেইন আলু পিঁয়াজৰ বেনিফিটটো তাহাঁতি কৰি আছে না, মেইনলি তাত তাৰপৰাই তাহাঁতিও মানে কণ্ট্ৰল কৰিব পৰা নাই। প্লাছ গভৰ্ণমেণ্টৰ পৰা ফালৰ পৰাও মানে ষ্ট্ৰিক্টলি চাব লাগে যে আলু পিঁয়াজৰ দাম গভৰ্ণমেণ্টৰ পৰা যিটো মানে ফুড এণ্ড চিভিল চাপ্লাই যিটো আছে আৰু তাহাঁতি চাব লাগে যে আলু পিঁয়াজৰ দামটো ইমান নাবাঢ়ে। এতিয়া এক্সট্ৰিমলি হাই হৈ গৈছে না, এতিয়া 50 ৰুপিজ কেজি আপোনাৰ আলু, আপুনি ভাবি চাওক। পিছৰ বানপানীটো আহিল, তাৰ কাৰণে কিছুমান চাপৰিত তাৰমানে খেতিবিলাক নষ্ট হৈ গ'ল না, আৰু ইয়াৰে চব্জি কিছুমান চব জেগাতে চাপ্লাই যায়, ধৰক শিলচৰ যায়, বস্তুৰ আমদানিটো কম, ইয়াতে যে এখেন্তি লাগে সেইখিনি পোৱা নাই, শিলচৰত বেছি যায়, দামত বেছি খায় তাতে, সেইটো কাৰণে ইয়াতেও মানে সেই বস্তুটো হেঁচা পৰিছে দামত। মূল্যবৃদ্ধিৰ বিষয়টো দৃষ্টিগোচৰ হৈছে বুলি মন্তব্য কৰি দেওবাৰে ৰাজ্য চৰকাৰৰ মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই খুব কম সময়ৰ ভিতৰত ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য কৰে। ছাপ্লাই ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ব্যৱস্থা কৰি থকা হৈছে, দাম বাঢ়িছে এইটো আমাৰ নোটিছত আহিছে, কিন্তু আমি ব্যৱস্থা লৈ আছোঁ। কেমেৰা পাৰ্চন নিতুল কৃষ্ণৰ সহযোগত কুঞ্জন কলিতা, নিউজ 18 অসম, নৰ্থ ইষ্ট। আৰু দিনটোৰ শিৰোনামত পুনৰ সময় হৈছে খন্তেক বিৰতি।
কাকপথাৰ ৰাইজ মেলত উপস্থিত হবলৈ সাহস নহল আলোচনা পন্থী আলফা নেতা জিতেন দত্তৰ। হত্যা ধৰ্ষণ নাৰী কেলেংকাৰীকে ধৰি অজস্ৰ গোচৰত অভিযুক্ত জিতেন দত্তক সামাজিকভাৱে বৰ্জনৰ সিদ্ধান্ত শ্বহীদ আৰু নিৰ্যাতিতৰ পৰিয়ালৰ। প্ৰত্যাহ্বান গ্ৰহণ নকৰিলে আলোচনা পন্থী আলফা নেতা জিতেন দত্তই। কাকপথাৰৰ ৰাইজ মেলত উপস্থিত নাথাকিল বিভিন্ন অভিযোগেৰে অভিযুক্ত জিতেন দত্ত। আলোচনাপন্থী আলফা নেতা মৃণাল হাজৰিকাৰ উপস্থিতিত শ্বহীদ পৰিয়াল তথা নিৰ্যাতিত পৰিয়ালসমূহে ল'লে তিনিটাকৈ সিদ্ধান্ত। এই সিদ্ধান্ত অনুসৰি জিতেন দত্তক অসমৰ ৰাইজে সামাজিকভাৱে বৰ্জন কৰক, আলফা গোটৰ কাৰ্যালয় কাকপথাৰৰ পৰা উঠাই নিব লাগিব। সমগ্ৰ অসমৰ সংগ্ৰামী জনগণ তথা শ্বহীদ পৰিয়ালে অধিয়াৰ পৰা ধুবুৰীলৈকে যিমান 14,000-15,000 শ্বহীদ পৰিয়াল আছে সকলোৰে সহমত উপনীত হৈছে যে জিতেন দত্ত সামাজিকভাৱে বৰ্জন কৰিব লাগে কাকপথাৰৰ পৰা। যিটো কাকপথাৰ অঞ্চলত এটা শিবিৰ পাতিছে, যুদ্ধবিৰতি বুলি শিবিৰ পাতিছে, সেই শিবিৰটো আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ ইয়াৰ পৰা সমগ্ৰ ৰাইজৰ হাত তালিৰ জৰিয়তে আজিৰ পৰা তেখেতসকলে উঠাই নিয়াৰ ব্যৱস্থা গ্ৰহণ কৰা হয়। আৰু আলফাৰ পৰা বহিষ্কাৰ কৰিবলৈ প্ৰস্তাৱ প্ৰেৰণ কৰা হ'ব। মোৰ যি হ'ল, মোৰ পুত্ৰ খাই দিলে যেতিয়া জিতেন দত্তে তেজ পিলে যেতিয়া এই নৰপিখাছে, এইটো কিন্তু মই ভাল নাপাওঁ একেবাৰে। আই বোপাই কথা বুজি নাপালে, হা নিজৰ ককাই ভাই কথা বুজি নাপালে, সৰু ল'ৰাটোক মাৰি পিনি কি পালেহি, সি মাৰিছে মাৰিছে, এতিয়া জীৱনটো মই বিচাৰিম, এতিয়া মোৰ মাৰ লগত মই বিচাৰিম, দি পাৰিব নাই, জীৱ দিব পাৰিব নাই, আনি দিব পাৰে, সেইটো কাৰণে জিতেন দত্তক লাগে, এতিয়া মোক লাগিব ল'ৰা। শ্বহীদ পৰিয়ালে লোৱা এই সিদ্ধান্তসমূহ আলফা নেতা মৃণাল হাজৰিকাই আলফাৰ সাংগঠনিক নেতৃত্বক জনাব বুলি সদৰি কৰিছে। সেইখিনি মই আলফা কেন্দ্ৰীয় নেতৃত্বক অৱগত কৰিছোঁ আৰু কেন্দ্ৰীয় নেতৃত্বই কি ধৰণে বিবেচনা কৰে, কি সিদ্ধান্ত দিয়ে মানে পিছতহে গম পাম। কিন্তু মই ইয়াত যিখিনি দেখিলোঁ, যিখিনি পালোঁ, সেইখিনি দাঙি ধৰিম। আৰু কাকপথাৰ ৰাইজ মেলত জিতেন দত্তৰ বিৰুদ্ধে উত্থাপিত হ'ল বহু অভিযোগ। ফেচবুকত জিতেন দত্তৰ বিৰুদ্ধে বহু অভিযোগ তথ্য প্ৰমাণ সহকাৰে তুলি ধৰিছিল বিপ্লৱজ্যোতি মোহন নামৰ এজন ব্যক্তিয়ে। কোন এই বিপ্লৱজ্যোতি মোহন? আলোচনাপন্থী আলফা নেতা জিতেন দত্ত হত্যাকাৰী, জিতেন দত্ত ধৰ্ষণকাৰী, জিতেন দত্ত হৈছে খণ্ড সমাজ সংস্কাৰক, এয়া আমাৰ অভিযোগ নহয়, এয়া হৈছে বিপ্লৱজ্যোতি মোহন নামৰ এজন ব্যক্তিৰ অভিযোগ। ছ'চিয়েল মিডিয়া যোগে বিপ্লৱজ্যোতি মোহনে তথ্য প্ৰমাণসহ এই অভিযোগ উত্থাপন কৰিছে আৰু তাৰ পাছতে সৰ্বত্ৰে চৰ্চিত হৈছে এই বিষয় আৰু ইয়াকে আধাৰ হিচাপে লৈ, মূল বিষয়বস্তু হিচাপে লৈ আজি কাকপথাৰত অনুষ্ঠিত হৈছে ৰাইজ মেল। ওপৰত এজন সাক্ষী আছে যাক প্ৰশান্ত বৰুৱাই মৃত্যুৰ আগে আগে কৈ গৈছিল যে জিতেন দত্ত মোক মাৰি পেলাব, মাতি পেলাবলৈ লৈছে। তেওঁ এই কথাখিনি পৰেশ বৰুৱা ডাঙৰীয়াক কবি, এই কথাখিনি বিপ্লৱজ্যোতি মোহনে সামাজিক মাধ্যমৰ আগে ওপৰত জৰিয়তে দাঙি ধৰিছিল আৰু কাক এই কথা জিকা কৰিছিল তেখেত আমাৰ মাজত উপস্থিত আছে শ্যামলী গগৈ বাইদেউ। শশাংক বৰুৱাই নাহিল যে ক'লে মই কেইজনমান তথাকথিত মানে আলোচনা পন্থীৰ লগত হাত নিমিলাওঁ, আজি অসমৰ জনগণ য'ত আছে সেই শশাংক বৰুৱা তাত হাত মিলাব বুলি তেখেত লগত কৈছিলোঁ যে আমাৰ মানে হেমচন্দ্ৰ ফুকনো আছিল কথাখিনি আলোচনা কৰোঁতে, তেতিয়া দলৰ লগত জিতেন দত্তই কৈছিল বোলে যে শশাংক বৰুৱা আৰু থাকে কেনেকৈ ঠিকি থাকো চাম। কি হৈছে আজিৰ এই ৰাইজ মেলত জিতেন দত্ত উপস্থিত হৈছেনে প্ৰশ্নৰ উত্তৰ দিবলৈ বিপ্লৱজ্যোতি মোহন কোন সেই সন্দৰ্ভত কিবা জানিব পাৰিছেনে, সেই সকলোখিনি আমি আপোনালোকক জনাম। ইমান পৰিয়াল নিৰ্যাতিত হৈ আছে, ইমান শ্বহীদৰ এখন লিষ্ট একেবাৰে এই ল'ৰাজনৰ হাতত এখন বহি ইতিহাস গোটেই হত্যা হৈছে, সেইখিনি হয়তো আমি ইয়াত বিচাৰ কৰিব পৰা ক্ষমতা আমাৰ কেতিয়াও নাই, কিন্তু ৰাইজে হয়তো সুন্দৰকৈ বুজি পাইছে যে জিতেন দত্ত ডাকৰীয়া এই সকলো অত্যাচাৰৰ লগত জড়িত হয়নে নহয়। জামিন পোৱাৰ পিছত তেওঁ জেলৰ পৰা ওলাই অহাৰ পিছত আমাৰ লগত যোগাযোগ নকৰিলে, প্ৰবাল নেওগে ফোনত তেওঁৰ লগত কথা বতৰা পাতিছিলে,
তেতিয়া তেওঁ ক'লে যে মই স্পীকাৰলৈ নেযাওঁ, মই এতিয়া বেলেগ চিন্তা কৰিছোঁ সেইবুলি পেলাই ক'লে। কাকপথাৰত অনুষ্ঠিত হোৱা ৰাইজমেলৰ আপডেট আমি আপোনালোকক দিম, কিন্তু তাৰ পূৰ্বে আন এক প্ৰশ্ন উত্থাপন হৈছে যে কোন এই বিপ্লৱ জ্যোতি মহন। আমি দেখা পাওঁ পাপু শ্ৰী জৈশ্য ভাস্কৰত কোনো অজ্ঞাত ব্যক্তিয়ে অপশক্তিৰ বিৰুদ্ধে গোপনে থাকি যি অপশক্তিৰ বিৰুদ্ধে যুদ্ধ অব্যাহত ৰাখে মুখা খুলিবৰ বাবে। বিপ্লৱ জ্যোতি মহনো তেনেই নেকি, যি ভণ্ড লোকৰ বিৰুদ্ধে মুখা খুলিবৰ বাবে তেওঁ নিজৰ পৰিচয় গোপনে ৰাখি এই যুঁজত অৱতীৰ্ণ হৈছে। কিন্তু বিপ্লৱ জ্যোতি মহনে কৈছে যে মই অন্তৰ্ধান হোৱা নাই, যেতিয়া সময় আহিব মই তেতিয়া আপোনালোকৰ সন্মুখলৈ আহিম, মোৰ পৰিচয় মই ফাদিল কৰিম, কিন্তু যেতিয়ালৈকে মই মুখা পিন্ধা জাতীয়তাবাদী লোকৰ মুখা খুলিব নোৱাৰোঁ তেতিয়ালৈকে কিন্তু মই মোৰ পৰিচয় গোপনে ৰাখিম। শেহতীয়াকৈ নিউজ এইটিনৰ হাতত বিপ্লৱ জ্যোতি মহন্তৰ ফেচবুক পেজত থকা এখন আধাৰ কাৰ্ড য'ত আমি দেখা পাইছোঁ মৃগাংক মোহন। এই মৃগাংক মোহনেই নেকি বিপ্লৱ জ্যোতি মহন, সেয়া স্পষ্ট হোৱা নাই। কিন্তু এই সমগ্ৰ কাণ্ডৰ আঁৰৰ ব্যক্তি লাগিলে যিয়েই নহওক, কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যি অভিযোগ তেওঁ উত্থাপন কৰিছে সেয়া আচলতে সঁচা নে মিছা। কাৰণ আজি ৰাইজমেলত এতিয়ালৈকে যিহেতু জিতেন দত্ত উপস্থিত হোৱা নাই, তেওঁ মুখামুখি হ'ব পৰা নাই তাত উপস্থিত থকা শ্বহীদ পৰিয়ালৰ, বহুসংখ্যক শ্বহীদ পৰিয়ালৰ লোক উপস্থিত হৈছে আৰু তেওঁলোকে নিজৰ ক্ষোভ ব্যক্ত কৰিছে। যিসমূহ অভিযোগ সেই সন্দৰ্ভত তেওঁলোকে উত্থাপন কৰিছে, কিন্তু তেওঁলোকৰ প্ৰশ্নৰ উত্তৰ দিবলৈ আজি জিতেন দত্ত তাত উপস্থিত হ'ব পৰা নাই। তাৰ বিপৰীতে দেখা পোৱা গৈছে আলোচনাপন্থী আলফাৰ ফালৰ পৰা আৰু বাকী সদস্য তাত আছে। তাত মৃণাল হাজৰিকাক দেখা পোৱা গৈছে, শ্বহীদ পৰিয়ালক দেখা পোৱা গৈছে, কিন্তু জিতেন দত্ত তাত নাই। আৰু যিটো আজি তাত বিপ্লৱ জ্যোতি মহন উপস্থিত হোৱাৰ কথা, যিটো পৰিচয় তেওঁ এতিয়া গোপন হৈ আছে, গতিকে তেওঁ আজি উপস্থিত হৈছে নে নাই সেয়াও পৰৱৰ্তী সময়তহে জানিব পৰা যাব। চৰকাৰী এজেঞ্চিবিলাক থাকে, চৰকাৰীবিলাক বিভাগবিলাক থাকে, সেইবিলাকো হ'ব পাৰে। তাৰ কাৰণে যে মৃণাল হাজৰিকাই বা আন কোনোবাই যে তেওঁক হত্যা কৰিছে, নিখোজ কৰিছে, কথাটো নহয়। চৰকাৰী ব্যৱস্থাবিলাকে এনেই ধৰি নাথাকে। যদি এনেদৰে যদি অসমীয়াক মাৰিলে, আৰ্মীও মাৰে, বিহাৰীও মাৰে, আৰে গোটেই দুনিয়াখনত যদি অসমীয়াকে মাৰে, জাতিটো কেনেকৈ জীয়াই থাকিব? জাতি মাতিৰ কথা কৈ লাভ নাই এনেকৈ, তেতিয়াহ'লে কাই ল'বা, কোনেও অসমীয়া কথা নক'বি। আৰু দিনটো শিৰোনামৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ লৈছোঁ এটা বিৰতি। ম্যানমাৰ সীমান্তত আজি সংঘটিত হয় প্ৰচণ্ড গুলীয়াগুলী। আছাম ৰাইফলছৰ এনিচেন কে আৰু আলফা আইৰ সংঘৰ্ষ, দুজন আছাম ৰাইফলছৰ জোৱান হতাহত হোৱাৰ খবৰ পোৱা গৈছে। ম্যানমাৰ সীমান্তৰ চাংলাং জিলাৰ হেটলুং বস্তিত এই সংঘৰ্ষ, পুনৰবাৰ জনাইছো, চাংলাং জিলাৰ হেটলুং বস্তিত সংঘটিত হৈছে সংঘৰ্ষ। এই সংঘৰ্ষত দুজন আছাম ৰাইফলছৰ জোৱান হতাহত হৈছে। আছাম ৰাইফলছৰে এন এছ চি এন কে আৰু আলফা আইৰ এই সংঘৰ্ষ। দৰকাৰ হ'লে ফুটপাথত কচু, ঢেকীয়া, জলকীয়া বিক্ৰী কৰিম, কিন্তু তথাপিও যোগদান নকৰোঁ ৰাজনৈতিক দলত। এই ঘোষণা কৰিছে ৰাজ্যৰ এগৰাকী জনপ্ৰিয় সংগীত শিল্পীয়ে। আচলতে বহুত স্বাৰ্থপৰ আৰু স্বাৰ্থ লোভী আপোনালোকে। দৰকাৰ হ'লে মানে মই ফুটপাথত ঢেকীয়া, কণ বিলাহী, ভোট জলকীয়া বিক্ৰী কৰি মই খাম, তথাপিও মই জাতি বিক্ৰী নকৰোঁ। লাটুমণিক বেয়া পালে নহ'ব। ব্যক্তিগত স্বাৰ্থপূৰণৰ বাবে একাংশ শিল্পীৰ ৰাজনীতি গমন প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে লাটুমণি ৰাজকোঁৱৰ নামৰ সংগীত শিল্পীগৰাকীয়ে। লাটুমণিৰ স্পষ্ট কথা, দৰকাৰ হ'লে ফুটপাথত কচু, ঢেকীয়া, জলকীয়া বিক্ৰী কৰিব, তথাপিও ৰাজনৈতিক দলত যোগদান নকৰে। দৰকাৰ হ'লে মানে মই ফুটপাথত ঢেকীয়া, কণ বিলাহী, ভোট জলকীয়া বিক্ৰী কৰি মই খাম, নিজৰ বিবেক বিক্ৰী নকৰোঁ, নিজৰ বিবেচনা বিক্ৰী নকৰোঁ। কিন্তু কিয় ৰাজনীতিত আস্থাহীন নহয় লাটুমণি? শেহতীয়াকৈ বিজেপিলৈ পুনৰ উভতি যোৱা অভিনেতা যতীন বৰাৰ উদাহৰণ দি যতীন বৰাক সমালোচনাৰে থকা সৰকা কৰিলে লাটুমণি।
যদিন বৰা মোৰ খুব শ্ৰদ্ধা আৰু খুব মোৰ মানে খুব মৰমৰ, কিন্তু তেখেতে যিটো স্থিতি মানে সময়ে সময়ে যি স্থিতি তেওঁ সলনি কৰিলে, তো তেখেতক অকণমান মই মানে এতিয়া মানে সেই আগৰ শ্ৰদ্ধাটো মোৰ নাইকিয়া হৈ গ'ল তেওঁৰ প্ৰতি। তেওঁ অসমীয়া মানুহে বহুত ভাল পাইছিল, তেওঁক বহুত বেছি মৰম কৰিছিল, বহুত বেছি বিশ্বাস কৰিছিল। কিন্তু হয়তো মই ভাবোঁ সেই যিখিনি তেওঁ কৰ্মকাণ্ড কৰিলে এতিয়া আৰু অসমীয়া ৰাইজৰ হৃদয়ত সেই যতীন বৰা আৰু নাই। নাহৰকটীয়াৰ পৰা উৎপল চলিহা, নিউজ 18 অসম নৰ্থ ইষ্ট। ড্ৰাগছ মাফিয়াই ৰাজ্যত গঢ়ি তুলিছে এক বৃহৎ নেটৱৰ্ক। আৰক্ষীৰ অভিযানত ধাৰাবাহিকভাৱে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে উদ্ধাৰ হৈছে কোটি কোটি টকাৰ ড্ৰাগছ। জালত পৰিছে কেইবাটাও ড্ৰাগছ সৰবৰাহকাৰী। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো দিনটোৰ শিৰোনামৰ পৰা। নমস্কাৰ। ড্ৰাগছৰ ৰমৰমীয়া বেহা, ৰাজ্যৰ ভিন্ন প্ৰান্তত ড্ৰাগছ সৰবৰাহকাৰীয়ে গঢ়ি তুলিছে বৃহৎ নেটৱৰ্ক। ইঠাইৰ পিছত ইঠাইত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। শনিবাৰে কাৰ্বি আংলঙত জব্দ প্ৰায় 13 কোটি টকাৰ ড্ৰাগছ। ডিলাইত 5 কোটি টকাৰ নিচাযুক্ত টেবলেট জব্দ হোৱাৰ বিপৰীতে মাঞ্জা আৰক্ষীয়ে জব্দ কৰে প্ৰায় 8 কোটি টকা মূল্যৰ নিষিদ্ধ ড্ৰাগছ। ইম্ফলৰ পৰা গুৱাহাটীলৈ আনিছিল ড্ৰাগছখিনি। মাত্ৰ কেইদিনমান পূৰ্বে লাহোৰজান আৰক্ষীয়েও জব্দ কৰিছিল প্ৰায় 20 কোটি টকাৰ ড্ৰাগছ। দৰঙৰ খাৰুপেটীয়াতো শনিবাৰে আৰক্ষীয়ে জব্দ কৰে এখন গাঞ্জা ভৰ্তি ট্ৰাক। 37টা পেকেটত প্ৰায় 2 কুইণ্টল গাঞ্জা সৰবৰাহ কৰিছিল ৰৌতাৰ পৰা ৰঙিয়ালৈ। ট্ৰাকখন জব্দ কৰিলেও পলাই সাৰিল ট্ৰাক চালক আৰু হেণ্ডিমেন। শুকুৰবাৰে লখিমপুৰৰ বান্দৰ দেৱাটো জব্দ প্ৰায় 50 গ্ৰাম হেৰইন। আটক হয় 2 সৰবৰাহকাৰী। দীৰ্ঘদিনৰে পৰা ডিমাপুৰ শিলিগুৰিৰ পৰা নিষিদ্ধ হেৰইন সৰবৰাহ কৰি আহিছে লখিমপুৰ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী এলেকাসমূহলৈ। ৰাজ্যৰ ভিন্ন প্ৰান্তত ড্ৰাগছ জব্দ হৈ থকাৰ মাজতে নলবাৰীৰ চামতাত ড্ৰাগছ মাফিয়াৰ সাংবাদিকক প্ৰাণে মৰাৰ ভাবুকি। ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে সৰব হোৱাৰ বাবেই আক্ৰমণৰ বলি হ'ল সাংবাদিক অনিমেষ বৰ্মন। বৰ্তমান নলবাৰীৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে আহত সাংবাদিকগৰাকী। ঘটনাৰে জড়িত ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰৰ দাবী বহুজনৰ। যিসকলে আক্ৰমণ কৰিছে আমি জনামতে তেওঁলোক আচলতে ড্ৰাগছ ব্যৱসায়ী বা ড্ৰাগছ ব্যৱসায়ীৰ লগত জড়িত পক্ষ। যে তাৎক্ষণিকভাৱে যি দুগৰাকী ব্যক্তি মূল কালপিত তেওঁলোকক এৰেষ্ট কৰক, এৰেষ্ট কৰি দৃষ্টান্তমূলক শাস্তি দিয়ক আৰু অনিমেষৰ ক্ষেত্ৰত যিখিনি ট্ৰিটমেণ্টৰ ব্যৱস্থা হ'ব ট্ৰিটমেণ্টৰ ব্যৱস্থাখিনি ইতিমধ্যে আমি এইখিনি ব্যৱস্থা কৰিম। আকৌ খাকি পোচাকত দাগ, হাজোত আৰক্ষীৰ ছত্ৰছায়াত ড্ৰাগছৰ বিশাল বজাৰ। হাজোৰ বৰুৱাবাৰীত ড্ৰাগছসহ গ্ৰেপ্তাৰ হ'ল হাজো থানাৰ গৃহৰক্ষী জোৱান ৰিয়াজুল হক। দীৰ্ঘদিন ধৰি এইজন কলা ৰঙৰ টি চাৰ্ট পৰিধান কৰা গৃহৰক্ষী জোৱান ৰিয়াজুল হকে ড্ৰাগছ সৰবৰাহ কৰি অহাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। গোপন সূত্ৰৰ তথ্যৰ পংখেৰি গুৱাহাটীৰ পৰা নলবাৰী অভিমুখে যোৱা এই ৰিয়াজুল হকৰ লগতে ৰবিউল আলী আৰু মুস্তাকিন আলী নামৰ আন দুজনক গ্ৰেপ্তাৰ কৰে হাজো আৰক্ষীয়ে। ব্যুৰ' ৰিপোৰ্ট।